নমস্কাৰ অসমীয়া চেনেল ডেইলী টিপছলৈ আপোনাক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এই ভিডিঅ'টিৰ যোগেদি কাণ পকা সমস্যা আপুনি কেনেকৈ সমাধান কৰিব পাৰিব তাৰে ওপৰত কেইটামান ঘৰতে পোৱা অতি সহজতে প্ৰামাণিক বন দৰৱ উল্লেখ কৰিম সেইখিনি আপোনালোকে ব্যৱহাৰ কৰি কেনেকৈ এই সমস্যাৰ সমাধান কৰিব পাৰিব সহজতে ঘৰতে তাৰ ওপৰত বন্ধু বান্ধৱীসকল ভিডিঅ'টি মনোযোগেৰে চাব আৰু সম্পূৰ্ণকৈ চাব সৰ্বপ্ৰথমে জানো আহক এই কাণ পকা লক্ষণসমূহ কেনেকুৱা কাণৰ ভিতৰত সৰু সৰু ফোঁহা হৈ সেই ফোঁহা পকি কাণৰ ভিতৰত পৰা পোজ ওলায় তেজ বাঢ়ি হৈ থাকে কাণ শুকুৱাই থাকে কাণেৰে কমকৈ শুনায় আৰু কাণৰ কাষত ফুলি থাকে কাণৰ কাষ ফুলি থাকে আৰু বিষ হয় আৰু কেতিয়াবা সেই বিষতে জ্বৰো উঠে এতিয়া আমি জানো আহক এই কাণ পকা সমস্যা সমাধানৰ প্ৰামাণিক বন দৰৱবোৰ এক নম্বৰতে ক'লা তুলসীৰ ৰস এক টোপালকৈ কাণত দিলে দিনে দুবাৰকৈ যদি দিয়ে তেতিয়াহ'লে খুব সোনকালে আপোনাৰ এই সমস্যা ভাল হয় জমলাখুটিৰ পাতৰ ৰস সামান্য গৰম কৰি কাণৰ বিন্ধাত দুটোপালকৈ দিনে দুবাৰ লগালেও আপুনি এই সমস্যা ভাল পাব পাৰে আপোনালোকে দিয়া দৰৱ হিচাপে এই দুটা ব্যৱহাৰ কৰিব আৰু খাব লাগিব কি কি তাৰ বিষয়ে জানক খাব লাগিব আপুনি মহানিমপাত মহানিমপাতৰ আপুনি কেঁচা ৰসো খাব পাৰে আপুনি ভাজিও খাব পাৰে তিতা কেৰেলা খাব চিৰতা তিতা খাব ক'লা তুলসীৰ ৰস খাব আপুনি ক'লা তুলসীৰ পাত চোবায়ো খাব পাৰে খালী পেটত আমলখি খাব লাগে টিফলাৰ গুড়ি খাব লাগে আপুনি এগিলাচ পানীত এচামুচ টিফলা গুড়ি মিহলাই সেই পানী ৰাতি শোৱাৰ সময়ত খাব লাগে শিলিখা আৰু ছজিনা খাব লাগে ফলৰ ৰস সহজে হজম হোৱা খাদ্য খাব লাগে পদিনা ছালকুঁৱৰী খাব লাগে নহৰু খাব লাগে এইখিনি বস্তু আপুনি এই সমস্যাত ভুগি থাকিলে দৈনন্দিন খাদ্য তালিকাত ব্যৱহাৰ কৰিব লাগে কি কি বস্তু খাব নালাগে তাৰ বিষয়েও জানক গুৰু পাখি খাদ্য কেতিয়াও নাখাব যিখিনি বস্তু খালে আপোনাৰ সহজে হজম নহয় সেই বস্তু আপুনি নেখাব বিৰিজ চিগাৰেট মাদক দ্ৰব্য একেবাৰেই নাখাব সেইকেইটা দিনত যিকেইটা দিনত আপুনি এই বেমাৰত ভুগি থাকে মচলাজাতীয় খ্যও নাখাব টান বস্তু টোটেলি নেখাব আৰু কথা কমকৈ ক'ব লাগে সেই সমস্যাত ভুগি থকা লোকে আমি যেতিয়া খুব বেছি কথা পাতো তেতিয়াহ'লে আমাৰ কাণৰ যি শিৰা আমাৰ মুখলৈকে যিডাল শিৰা লাগি আছে সেই শিৰাডাল খুব লৰে আৰু সেই লৰাৰ ফলত আমাৰ কাণৰ ভিতৰত অসহ্য বিষ হয় আৰু সেই বিষৰ কাৰণে আমাৰ শৰীৰ জৰ্জৰিত হয় জ্বৰ পৰ্যন্ত উঠে গতিকে এই কাণ পকা সমস্যা অধিক যেতিয়া হয় সেই সময়ত খুব কমকৈ কথা ক'ব লাগে এইখিনি আছিল কাণ পকা সমস্যাৰ সমাধান যদি আপোনালোকে এই সমস্যাত ভুগি আছে তেতিয়াহ'লে এই দৰৱ ব্যৱহাৰ কৰক আৰু এই সমস্যাৰ পৰা আপোনালোকে ৰেহাই পাই থাকক বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই কেনে লাগিল মোক জনাবচোন যদি আপোনাৰ ভাল লাগিছে তেতিয়াহ'লে দেৰি কিহৰ লাইক কৰক আৰু এই ভিডিঅ'টি যিমান পাৰে সিমান লোকলৈ বন্ধুবৰ্গৰ লগতে পৰিয়ালবৰ্গলৈও আপুনি এই ভিডিঅ'টি শ্বেয়াৰ কৰক আপোনাৰ ফেচবুক আপোনাৰ হোৱাটছআপ চবতে শ্বেয়াৰ কৰি দিয়ক কাৰণ এনেকুৱা সমস্যাত হয়তো বহু লোক ভুগি থাকে যিসকলে হয়তো এই ভিডিঅ'টি পালে আপুনি সহায় কৰা যেনে হ'ব গতিকে গুণ নহ'লেও আপোনাৰ ধৰ্ম হ'ব এনেদৰে মানুহক সহায় কৰিলে গতিকে আপুনি এই ভিডিঅ'টি শ্বেয়াৰ কৰিবলৈ নেপাহৰিব লগতে চেনেল ছাবস্ক্ৰাইব কৰিব কাৰণ আমাৰ অসমখন বনদৰৱতেই চহকী কিন্তু আমি এইবোৰ চিনি নোপোৱা হেতুকে এইখিনি আমি সঠিক ৰূপত ব্যৱহাৰ কৰিব নাজানো যদি আপোনালোকে এই চেনেলটি ছাবস্ক্ৰাইব কৰি থয় মই আমাৰ অসমৰ যিমানবোৰ বনদৰৱ আছে সেইখিনি আপোনালোকৰ মাজত চিনাকি কৰি দিয়াৰ প্ৰয়াসেৰে ক্ষুদ্ৰতম এয়া মোৰ প্ৰচেষ্টা এই প্ৰচেষ্টাত আপুনিও মোক সহায় কৰক মৰমৰ বন্ধু বান্ধৱীসকল আপোনালোকে যদি এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰিলে ইতিমধ্যে তেতিয়াহ'লে বহুত বহুত ধন্যবাদ আপোনাক মোৰ অন্তৰৰ পৰা আৰু যদি এতিয়াও আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰক আৰু আমাৰ ডেইলী ডিপছ চেনেলৰ সদস্য হৈ পৰক এইখিনিতে এতিয়ালৈকে আমাৰ ৰেলিটিভত যিমানখিনি সদস্য আছে সকলোলৈকে মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ বন্ধু বান্ধৱীসকল আপোনালোকৰ মৰম চেনেহ দিহা পৰামৰ্শ আৰু আপোনালোকৰ অনুপ্ৰেৰণা নোহোৱা হ'লে এতিয়ালৈ মই এই চেনেলটি ইমান দূৰ আগুৱাই নিব নোৱাৰিলোঁহেঁতেন আপোনালোকৰ ওচৰত নটসিৰে মই সেৱা জনালোঁ আপোনালোকৰ মৰম চেনেহ যাতে মই এনেদৰে পাই থাকোঁ বন্ধু বান্ধৱীসকল পুনৰ লগ পাম এনেকুৱা সুন্দৰ ভিডিঅ' লৈ আকৌ আহিম মই আপোনালোকৰ মাজলৈ আজিলৈ আহোঁ নমস্কাৰ